টেকনোলজি যি দিয়ে অধিক পাৱাৰ টেকনোলজি যাৰ ফলত ডিজেল লাগে কম টেকনোলজি যি পাৱাৰ আৰু মাইলেজৰ ক্ষেত্ৰত কৰি তোলে নম্বৰ 1 টেকনোলজি যাৰ জৰিয়তে আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰ সৈতে উৎকৃষ্টভাৱে Mahindra Yuvo Tech Plus latest features are সুসজ্জিত advanced number 1 প্ৰযুক্তিৰে নিৰ্মিত এনে এখন ট্ৰেক্টৰ যাৰ প্ৰতিটো ফিচাৰ্ছ হৈছে অত্যাধুনিক প্ৰযুক্তিৰ উদাহৰণ ইয়াত আছে আটাইতকৈ শক্তিশালী 3 সিলিণ্ডাৰ যুক্ত এডভান্স এমজিপ ইঞ্জিন নিজৰ খণ্ডটোত সৰ্বশ্ৰেষ্ঠ পাৱাৰ আৰু মাইলেজত নম্বৰ 1 খেতিৰ আটাইতকৈ জটিল কামখিনিও কৰি তোলে সহজ কভাৰেজ অধিক শক্তি অধিক কিন্তু ডিজেল কম আৰু দুটা সাৰ্ভিসৰ মাজত থাকিব 400 ঘণ্টাৰ ব্যৱধান অৰ্থাৎ অধিক কাম আৰু কম সাৰ্ভিস ৰাহি কৰাত নম্বৰ 1 6 বছৰ ওয়াৰেণ্টিৰ সৈতে এতিয়া যিমান মন যায় কাম কৰক কিয়নো ইয়াৰ চমৎকাৰ কুলিং সিস্টেমে ইঞ্জিনটো বহু সময়লৈকে ঠাণ্ডা কৰি ৰাখে অৰ্থাৎ বহু সময়লৈকে অবিৰতভাৱে কাম কৰে নতুন প্ৰযুক্তিয়ে লৈ আহিছে প্ৰতিটো ফিচাৰতে শক্তি Mahindra Yuvo Tech Plus টেকনোলজিৰ ফালৰ পৰা নম্বৰ 1 Mahindra Tractors tough हर दम